ৰাজ্যত অন্তিম পৰ্যায়ৰ তথা তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ সেয়া চলি আছে আৰু মই এতিয়া উপস্থিত আছোঁ গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত দুদনৈ বিধানসভা সমষ্টিৰ এটা ভোটকেন্দ্ৰত উদয়পুৰ ভোট যি স্কুল আছে তাত ভোটকেন্দ্ৰত আছোঁ আৰু ইয়াতে কিছু সময় পিছতে ৰাভাছং স্বত্ব শাসিত পৰিষদৰ যি মুখ্য কাৰ্যবাহী টংকেশ্বৰ ৰাভাই ভোটাধিকাৰ সাব্যস্ত কৰিব সপৰিয়ালে আহি ইয়াতে উপস্থিত হৈছে আৰু শাৰী পাতি তেখেতে ভোটগ্ৰহণ কৰিব ইয়াতে আৰু ইয়াৰে যি সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ মোক সহযোগিতা দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু এনেধৰণে আচলতে ৰাতিপুৱাৰ ভাগত কিছু বৰষুণ হৈছিলে যদিও তাৰ পিছত বহুত পৰিমাণে বতৰটো ভাল হোৱাত লোকসকল ওলাই আহিছে তেখেত মোৰ সতে আছে ছাৰ বতৰটো ৰাতিপুৱা যথেষ্ট বেয়া আছিলে এতিয়া ভাল হৈছে ভোটাৰ ৰাইজৰ সঁহাৰি কিন্তু অভূতপূৰ্ব দেখিবলৈ পোৱা গৈছে কেনেকুৱা হ'ব এইবাৰ বতৰটো এইখিনি গৰম চলি আছিল ৰাতিপুৱা প্ৰকৃতিয়ে বৰষুণ দি ঠাণ্ডা কৰি দিলে তাৰমানে মানুহৰ মন মগজু ঠাণ্ডা কৰি দিলে ঠাণ্ডা কৰা হৈছে মানুহে শান্তি আহি ভোট প্ৰদান কৰিব গতিকে প্ৰকৃতিও এইবাৰ সহায় কৰিছে যে ৰাতিপুৱা বতৰটো প্ৰতিকূল নহয় এইটো হ'ল বতৰটো ভাল বতৰৰ আগজননী ৰাতিপুৱা যেতিয়া বৰষুণ আহে সন্ধিয়া পৰিৱেশটো যেতিয়া ভাল হয় তাৰপিছত মানুহবিলাক আহাৰ পৰিৱেশটো হৈছে আৰু সেইকাৰণে ৰাইজে আহিছে আৰু সুন্দৰ মানুহৰ সহযোগিতা আছে আৰু দেশ গঢ়াৰ স্বাৰ্থত জাতি গঢ়াৰ স্বাৰ্থত ৰাজ্য গঢ়াৰ স্বাৰ্থত উন্নয়নৰ স্বাৰ্থত বিকাশৰ স্বাৰ্থত গতিকে মই ভাবোঁ সৰ্বাংগ সুন্দৰ আৰু ভাল ভোটাৰিকা সাব্যস্ত কৰিব আপুনি মই কৰিম নিশ্চয় কৰিম ৰাইজে আছে ধুনীয়াকৈ ভোটদাৰ কৰিম কাৰণ ভোটাৰক সাব্যস্ত কৰাটো এজন এইটো গণতন্ত্ৰত সৰ্বোচ্চ শক্তি আৰু গতিকে সকলোৱে দিছে ধুনীয়াকৈ আৰু সেইদৰে মই এজন নাগৰিক হিচাপে মই নিশ্চয় দিম আৰু ভোটা ৰাইজে ইমান ধুনীয়া সঁহাৰি তাৰ কাৰণে মোৰ ভাল লাগিল আৰু যিখিনি বাকী আছে নিশ্চয় আহিব ৰাতিপুৱাৰ পৰা বৰষুণ হৈ আছিলে বৰষুণটো কমিছে ৰাইজসকল ওলাই অহা দেখিবলৈ নিশ্চয় সেইটো ভাল শাৰী পাতি আছে এতিয়া বিশেষকৈ এনেধৰণে মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে ৰাভা আসন স্বাস্থ্যক্ষেত্ৰ পৰিষদৰ যিগৰাকী মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভা আৰু তেখেতৰ পত্নীক লৈ পেলাই ইয়াতে ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত হৈছে আৰু এনেধৰণে ৰাতিপুৱা যিভাগত মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে যিহেতু প্ৰতিকূল বতৰ আছিলে বৰষুণ দি আছিলে কিন্তু বৰষুণ কমিছে এতিয়া ৰ'দ ওলাইছে আৰু তাৰ কাৰণে আচলতে ভোটকেন্দ্ৰসমূহত যি ভোটাৰৰ যি সংখ্যা ভোটাৰ ৰাজ্যৰ যি সঁহাৰি সেয়া এতিয়া বাঢ়িবলৈ আৰম্ভ কৰিছে যি শাৰী ভোটাৰৰ শাৰী সেয়া দীঘলীয়া অহা দেখিবলৈ পাইছোঁ আমি আৰু এনেধৰণে শান্তিপূৰ্ণভাৱে এতিয়ালৈকে কোনো ধৰণৰ জিলাখনৰ পৰাই কোনো ধৰণৰ তেনেকুৱা বা বাতৰি আমাৰ হাতলৈ অহা নাই বা ই ভি এম বিকল হোৱাৰ খবৰো আমাৰ হাতলৈ অহা নাই অতি শান্তিপূৰ্ণভাৱে গোৱালপাৰা জিলাৰ ভাটবজাৰৰ পৰা এই ভোটগ্ৰহণ চলি আছে আৰু ৰাইজৰ শেহতীয়াভাৱে যি সঁহাৰি সেয়া অভূতপূৰ্ব